নমস্কার এই মুহূর্তলৈ স্বাগতম স্টুডিওত মই পাপৰি রাজ্য রাজপথত মৃত্যুর কিরিলি আমি জনা আহিছিলোঁ এই ঘটনা সন্দৰ্ভত আৰু এই মুহূৰ্তত আহি পৰিছে ব্ৰেকিং নিউজ মহানগৰী খানাপাৰাত নিশা ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত হৈছে পিতৃ আৰু কন্যা এখন জাইলো বাহনৰ ওপৰত কয়লা ভৰ্তি ট্ৰাক বাগৰি পৰাৰ ফলত নিহত হৈছে পিতৃ আৰু জ্যেষ্ঠ কন্যা দুৰ্ঘটনাটোত আহত হয় মাতৃ কনিষ্ঠা কন্যা আৰু চালক গৰাকী চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে পিতৃ সঞ্জয় বৰুৱা আৰু জ্যেষ্ঠ কন্যা দৰ্শনা বৰুৱাৰ আনহাতে সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে সঞ্জয়ৰ পত্নী মিনতি বৰুৱা কনিষ্ঠা কন্যা দীক্ষা বৰুৱা আৰু চালক সুমনজিৎ লাহন দুৰ্ঘটনাৰ ফলত বহু সময় ধৰি বাহনখনৰ ভিতৰতে আবদ্ধ হৈ আছিল পৰিয়ালটো দুৰ্ঘটনাৰ পিছত ঘটনাস্থলীৰ সৃষ্টি হয় এক উত্তপ্ত পৰিস্থিতি আৰক্ষী আৰু স্থানীয় ৰাইজৰ সহযোগত বহু চেষ্টাৰ অন্তত আটাইকেইজনকে হস্পিটেলত ভৰ্তি কৰা হয় যদিও মৃত্যু হয় পিতৃ আৰু কন্যাৰ নিহত সঞ্জয় বৰুৱাৰ ঘৰ শিৱসাগৰৰ বানমুখত গুৱাহাটী ৰূপিনী গাঁৱত বাস কৰিছিল পৰিয়ালটোৱে ট্ৰাকখনে অত্যাধিক কয়লা সৰবৰাহ কৰাৰ বাবে সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনাটো দুৰ্ঘটনাৰ পিছতে ঘটনাস্থলীৰ পৰা পলায়ন কৰা ট্ৰাক চালক আৰু হেণ্ডিমেনে শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে খানাপাৰাত এই মুহূৰ্তৰ যি খবৰ আহি পৰিছে পিতৃ আৰু জ্যেষ্ঠ কন্যাৰ মৃত্যু হৈছে মহানগৰীৰ খানাপাৰাত নিশাৰ ভাগতে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছিল এখন জাইলো বাহনৰ ওপৰত কয়লা ভৰ্তি ট্ৰাক বাগৰি পৰাৰ ফলত নিহত হয় পিতৃ আৰু জ্যেষ্ঠ কন্যাৰ দুৰ্ঘটনাটোত আহত হৈছে মাতৃ কনিষ্ঠা কন্যা আৰু চালক চিকিৎসাধীন অৱস্থাত চিকিৎসালয়ত আছে আমি জনাই আহিছো এই সন্দৰ্ভত সবিশেষ খবৰ সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে সঞ্জয়ৰ পত্নী মিনতি বৰুৱা কনিষ্ঠা কন্যা দীক্ষা বৰুৱা আৰু চালক সুমনজিৎ লাহন দুৰ্ঘটনাৰ ফলত বহু সময় ধৰি বাহনখনত আবদ্ধ হৈ আছিল এই পৰিয়ালটো তাৰ পাছতে স্থানীয় ৰাইজে ততাতৈয়াকৈ লগতে প্ৰশাসনৰ লোক আৰক্ষীৰ লোক তাত উপস্থিত হৈছিল আৰু বাহনখনৰ পৰা উলিয়াই আনিছিল পৰিয়ালটোৰ সদস্যসকলক আৰু তাৰ পাছতে এই মুহূৰ্তৰ যি খবৰ সেয়া হৈছে চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছে পিতৃ আৰু জ্যেষ্ঠ কন্যা দুৰ্ঘটনাৰ পিছতে ঘটনাস্থলীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় অভাৰটেক কৰিবলৈ চাইডেৰে আহিছিলে আহি থাকোঁতে গাড়ীখন বাল্টি খাই পেলাই যিখন জাইলো আছিলে তাৰ ওপৰত পৰি গ'ল খোলাৰ পিছত তৎক্ষণাত আপোনাৰ মানুহ ৰাস্তা বন্ধ হৈ গ'ল মানুহখিনি আহি আৱৰি ধৰিলে প্ৰশাসনৰ মানুহখিনি লগালগ আহিছে আহি পেলাই প্ৰথমতে এখন কেৰেং এখন আনিছে আনিবলৈ ট্ৰাই কৰিছে উঠাবলৈ কিন্তু উঠাব পৰা নাই তাৰপিছত লগালগ আকৌ এখন ট্ৰেং আনিছে আনি অকণমান সময় পিছত চেষ্টাৰ পিছত খাদ্য হ'ল কৰিবলৈ ছোৱালী এজনী আছিলে সেইজনী প্ৰথমতে ওলোৱা হ'ল আৰু মই আহি যেতিয়া চাইছোঁ যিখন জাইলৰ যিজন ড্ৰাইভাৰ আছিলে তেখেত নাছিলে আৰু বাকীখন মানুহ মানে আমি প্ৰচেষ্টাৰ পিছত ওলাবলৈ সক্ষম হৈ গ'ল আৰু ওলাই পেলাই ট্ৰাকখন ফুল স্পীডত আহিছে হি ৱাজ লাইক তাৰ লিমিটতো নাই আগত দুখন গাড়ী আছে সেইটো ওচৰ নাই আহি পেলাই ধামগৈ মাৰিছে আগৰ পুলটোত মাৰি পেলাই গাড়ীখন চুচৰাই আহি পেলাই গাড়ীখনৰ ওপৰত পৰি গৈছে পৰাৰ পিছত আমি প্ৰথম বাচ্চা এটা দেখা পালোঁ মোৰ লগৰ এটা বাচ্চাটো টানি আনিলে সৰু বাচ্চা ইজ লাইক টু ইয়াৰ্ছ অল্ড খালি এটা আমি কুৱেশ্যন কৰিছোঁ যে পুলিচটো 45 মিনিটছৰ পিছত এক্সিডেণ্টৰ পিছত কিয় আহিব লাগে ট্ৰেইন আহিছে এখন এখনৰ পিছত আহিছে দুখন দুখনৰ পৰা আহিছে তিনিখন মানুহ মৰাৰ পিছত মানুহ চল উৰাৰ পিছত মানুহ বচাব নেকি আৰু আজি ভাগ্য নিৰ্ণয় হ'ব অসমবাসীৰ 2018 চনৰ শেষ দিনটোত অনুষ্ঠিত হ'ব JPCৰ অন্তিমখন বৈঠক আবেলি 3 বজাত সংসদ ভৱনত অনুষ্ঠিত হ'ব এই গুৰুত্বপূৰ্ণ বৈঠকখন বৈঠকত আলোচনা হ'ব নাগৰিকত্ব সংশোধনী বিধেয়কৰ সন্দৰ্ভত একাংশ সদস্যই আগবঢ়োৱা সংশোধনী প্ৰস্তাৱসমূহ বৈঠকত হোৱা প্ৰস্তাৱৰ ভিত্তিত JPCয়ে 3 জানুৱাৰীত সংসদৰ মজিয়াত দাখিল কৰিব প্ৰতিবেদন গুৰুত্বপূৰ্ণ বৈঠকখনত উপস্থিত থাকিব বিজেপিৰ আটাইকেইজন সদস্য JPCৰ মুঠ 29জন সদস্যৰ ভিতৰত বিজেপিৰ সদস্যৰ সংখ্যা হৈছে 13জন ইয়াৰ ভিতৰত আছে অসম দুজন সদস্য বৈঠকত উপস্থিত থাকিব কংগ্ৰেছৰো আটাইকেইজন সদস্য কংগ্ৰেছৰ 4জন সাংসদৰ ভিতৰত অসমৰ আছে 2জনকৈ সাংসদ অৱশ্যে বৈঠকত উপস্থিত নাথাকে তৃণমূল কংগ্ৰেছৰ 2জন সদস্য বিৰোধী দলৰ সদস্যসমূহ অনুপস্থিত থকাৰ সুবাদতে বিধেয়ক যিধৰণে আছে সেইধৰণে গৃহীত হোৱাৰ সম্ভাৱনাই এতিয়া প্ৰকট হৈ পৰিছে